যুগ্ম জীবনৰ পাতনিতেই দুঃসংবাদ। বিবাহৰ পিছদিনাই দৰাৰ মৃত্যু। নিয়তিৰ কি যে নিষ্ঠুৰ পৰিহাস। সুখৰ সংসাৰ আৰম্ভ কৰাৰ পূৰ্বেই কাঢ়ি নিলে দৰাৰ জীৱন। ঘটনা বৰপেটা ৰোডৰ খৈৰাবাৰীৰ। চৰণ মজুমদাৰৰ পুত্ৰ ৰাম মজুমদাৰৰ বৃহস্পতিবাৰে সম্পন্ন হৈছিল বিবাহ। দেওবাৰে আছিল অভ্যৰ্থনা অনুষ্ঠান। অভ্যৰ্থনাৰ বাবে সকলো যা যোগাৰ কৰা হৈছিল, কিন্তু শুকুৰবাৰে নিশা শুই থকা অৱস্থাত উশাহ নিশাহত কষ্ট পাই অকাল মৃত্যুক আঁকোৱালি লৈ দৰা ৰাম মজুমদাৰে। মই আহাতে মানে ঘৰত ৰাতিপুৱা উঠিয়ে চাওঁ, বৌ আৰু দৰাটো কইনাটো আহিছে, গাড়ীৰ পৰা নামছে। হা, গাড়ীৰ পৰা নামাতে মই তিৰিটো চালোঁ। চোৱাৰ পিছত আৰু তাৰমানে সেই দৰাটোৱে কইনাটোক ইমান ধুনীয়া কৰি হাতত ধৰি যে লৈ আহিছে, মই এইটোৱে ভাবি থাকোঁ সদায়, মই নিজে দেখা। তাৰে পিছত ল'ৰাটো তাৰমানে আৰু পিছফালে চাই থাকে দেউতা। তিৰিটোক ক'লাক যে দেউতা আহি আছে, একেলগে যাওঁ দে। মই এখনিয়ে চাইছোঁ, পিছত আজি আৰু ৰাতি তাৰমানে সমাগম শুনি আছোঁ, কিন্তু মই আৰু উঠা নাই। মোটামুটি পাঁচটাত মই উঠছোঁ। উঠি পেলাই শুনিলোঁ আমাৰ ঘৰত যা আঠা আছে, তাহোন ক'লাক যে কালি যে বিয়া কৰলাক, সেইটো ল'ৰাটো মৰছে। উক্ত ঘটনাৰ পাছতেই সমগ্ৰ অঞ্চলত এক শোকৰ ছাঁ বিৰাজ কৰা পৰিলক্ষিত হয়। এই বিশুদ্ধৰে বিয়া কৰি আহিছিলোঁ, তারপরে কালকে রাত দুটার দিকে মানে ওদের যেরকম ই হয় বুবাই ধরে যে ওরকম হয়েছিল। হওয়ার পরে মানে দুই তিনবার ই করছে, তারপর আর কি মানে কথা বলতে কিছু কয় না। তারপরে অল্প পরে এম্বুলেন্সে কল করলাম, আইলে পরে নিয়ে যাওয়ার পরে ডাইরেক্ট কইলো, কয় নাই। পরে ঘুরিয়ে নিয়ে আর পরে কালকে আর বৌবাদ আসলো বিষ্ণুপুর, বিষ্ণুপুর উলুবাড়ি হাউলিৰ পৰা জানিৰ আব্বাছৰ ৰিপৰ্ট, টাইমিং।